ডিগবৈ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ এক সুন্দৰ প্ৰয়াস। ঘৰত দৈনন্দিন ব্যৱহৃত পেলনীয়া যি বটল, সেই বটলত যিটো দৈনন্দিন প্ৰয়োজনীয় বিস্কুটৰ পেকেট, পলিথিন, চিপছৰ পেকেট, যিহেতু স্বচ্ছ ভাৰত অভিযানৰ এক বিশেষ অংগৰূপে তেওঁলোকে এনেদৰে জাবৰ জোঁথৰসমূহ সংগ্ৰহ কৰিছে। আৰু এই সুন্দৰ প্ৰয়াস বুলি যিহেতু আমি ইয়াত উল্লেখ কৰিব লাগিব, কিয়নো তেওঁলোকে এই জাবৰ জোঁথৰসমূহ সংগ্ৰহ কৰি এনেদৰে প্লাষ্টিকৰ বটলৰ ভিতৰত তেওঁলোকে ভৰাইছে এই পলিথিনসমূহ। আৰু সমগ্ৰ দৃশ্য এনেদৰে দেখুওৱা হৈছে News18ৰ পৰ্দাত। এনেদৰে ডিগবৈ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল ব্যস্ত হৈ পৰিছে, NSS ইউনিটৰ ছাত্ৰ ছাত্ৰীসকল। আৰু খুব সুন্দৰভাৱে তেওঁলোকে এই বটলৰ ভিতৰত পলিথিনসমূহ ভৰাই আৰু ইটা ঘৰ বনোৱাৰ উপযোগী হোৱাকৈ, ইটাৰ দৰে কাম কৰিব পৰাকৈ তেওঁলোকে দৈনন্দিন এনেকৈ কৰ্মত ব্যস্ত হৈ পৰিছে। আৰু যিহেতু এক উল্লেখনীয় বিষয়, ডিগবৈ মহাবিদ্যালয়ৰ প্ৰাণী বিভাগৰ অধ্যাপক ৰাজীৱ ৰুদ্ৰ তেৰাং যিসকল ছাৰ, আমি তেখেতৰ নেতৃত্বত এনেদৰে এই NSS ইউনিটৰ যিসকল ছাত্ৰ ছাত্ৰী এনেদৰে পেলনীয়া সমগ্ৰ ডিগবৈ অঞ্চলত পেলনীয়া যি জাবৰ জোঁথৰ তেওঁলোকে এনেকৈ সংগ্ৰহ কৰিছে, সংগ্ৰহ কৰি পেলনীয়া যিবোৰ বটল, এই বটলৰ ভিতৰত তেওঁলোকে এনেদৰে আবদ্ধ কৰি নিজাববীয়াকৈ একক প্ৰচেষ্টাৰে একোটাকৈ ঘৰ বনোৱা উপযোগীকৈ ইটা যিহেতু প্ৰস্তুত কৰিব পৰাকৈ সম্পূৰ্ণধৰণে এনেদৰে কামত ব্যস্ত হৈ পৰিছে। এই সুন্দৰ প্ৰয়াস যিহেতু উঠি অহা নৱপ্ৰজন্মৰ বাবে সুন্দৰ প্ৰয়াস বুলি যিটো ক'ব লাগিব। আৰু আমাৰ লগত আছে মহাবিদ্যালয়খনৰ যিজন অধ্যাপক, যাৰ নেতৃত্বত এনেদৰে ছাত্ৰ ছাত্ৰীসকল দৈনন্দিন এনেদৰে এক সুন্দৰ পদক্ষেপ হাতত ল'বলৈ সক্ষম হৈছে। আমি তেওঁৰ পৰা জানিব চেষ্টা কৰিম সবিশেষ, যিটো চাই সুন্দৰ পদক্ষেপ যিটো NSS ইউনিটৰ, কি ক'ব এই বিষয়ে। হয়, মই বহুত বিশেষকৈ আনন্দিত আমাৰ ছাত্ৰ ছাত্ৰীসকলে যি কষ্ট কৰিছে, যে আমি গোটেই জানো যে আমাৰ সদায় এটা দৈনন্দিন অৱস্থাত আমাৰ সদায় জাবৰবোৰ ওলায়, যেনেকৈ বিস্কিটৰ পেকেট, পলিথিনৰ যিবোৰ থাকে, চিপছৰ পেকেট হওক, বৰ্তনৰ পেকেট হওক, যিবোৰ থাকে, চেম্পু পেকেটে হওক, সেইবোৰ আমি কি কৰোঁ, আমাৰ জাবৰত পেলোৱাত আমি পেলালোঁ, আকৌ সেই জাবৰটো গৈ পেলাই কোনোবাই মানে টাউন কমিটি বা মিউনিচিপালিটি আহি পেলাই এইটো আকৌ পেলাই থৈ আহে, তেনেকৈ ডাম্পিং হৈ থাকে। আৰু বহুত জেগাত আমি তেনেকৈ বহুত ডাম্পিং এৰিয়া আমি দেখা পাওঁ, সেইবোৰ কেতিয়াও আমাৰ হেৰি নহয়, আমি জানো প্ৰদূষণ হেৰি থাকে। গতিকে আমি চিন্তা এটা কৰিলোঁ যে 2019 চনতে আমি অলপ সৰুকৈ এটা আমি প্ৰজেক্ট এটা কৰিছিলোঁ, যে এখন স্কুল এখনত বোকাপানীৰ ভিতৰৰ ফালে আমাৰ যিটো এই ডাঙৰি থান যিটো আছে, সেই ডাঙৰি থানৰ ওচৰতে 33 নম্বৰ এটা লাইন আছে, সেইখিনিতে আমি এখন স্কুলত কৰিছিলোঁ। আৰু সেইটো স্কুলত আমাৰ 2019 চনত স্বচ্ছ ভাৰত ছামাৰ ইণ্টাৰ্ণশ্বিপৰ এটা প্ৰগ্ৰাম হৈছিলে। গোটেই গৰম বন্ধৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰায় 11 জনৰ এটা দল এটাই NSS সদস্য তাতে গৈ এটা কাম কৰিছিলে। তেওঁলোকে মানে কৰিছিলে ছলিড ৱেষ্ট মেনেজমেণ্টৰ, সেই ছলিড ৱেষ্ট মেনেজমেণ্টৰ যিটো আমাৰ এটা হেৰি আছিলে থিম সেই তেতিয়াৰ দিনত, সেই তেতিয়া আমি চিন্তা এটা কৰিলোঁ যে আমি কি কৰিলে ভাল হ'ব, সেই পলিথিনখিনি আমি ক'ত পেলাম। ঠিক আছে, আমি জেগাটো চাফা কৰিলোঁ, চাফা কৰি আমি ডাষ্টবিনত গৈ পেলালোঁ, কিন্তু সেই ডাষ্টবিনলৈ আকৌ ক'লৈ যাব, কোনোবা এখন জংঘলৰ ওচৰত বা কোনোবা এটা পেলোৱা জেগাত কৰিব, আকৌ প্ৰদূষণে হ'ব সেইটো ঠাই। গতিকে আমি এটা চিন্তা এটা কৰিলোঁ যে আমি এনেকৈকে ইটা আমি বনাব পাৰোঁ। তাৰমানে আমি কি কৰিলোঁ, প্ৰথম যেতিয়া পলিথিনবোৰৰ টুকুৰাবোৰ আমি যেতিয়া যিটো আছিলে ঘৰত বা যিখিনি, সেইখিনি আমি ইয়াত ভৰাবলৈ আৰম্ভ কৰিলোঁ, কাৰণ নিজৰ ঘৰতো বহুত জাবৰ ওলায়। তো সেইখিনি ভৰাওঁতে দেখিলোঁ যে এই বস্তুটো এটা টাইট হৈ গ'লে ধৰণে আমি কিবা এটা ব্যৱহাৰ কৰিব পাৰোঁ। আমি ভাবিলোঁ যে ডেকৰেশ্যনৰ কাৰণে পাৰোঁ নে কিবা এটা কৰিব পাৰোঁ, ঠিক তেনেকৈ এটা ভবা হ'ল যে এইটো গধুৰ লাগিছে, যে গধুৰ লাগিছে, এইটো কিবা এটা আমি ইটা হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ নেকি। আৰু সেইবুলিকৈ আমি 2019 চনতে আমি সৰুকৈ এটা আমি প্ৰজেক্ট কৰিছিলোঁ। আৰু সেই প্ৰজেক্টটো আমি কৰোঁতে আমাৰ এনেকুৱা হৈছিলে যে আমি বহুতখিনি জাবৰ আমি কালেক্ট কৰিলোঁ, প্ৰায় 50 কেজিৰ যিটো চালৰ বস্তা, তাৰপৰা আমি কালেক্ট কৰিলোঁ। কালেক্ট কৰি পেলাই আমি কলেজত আনি পেলাই আমি কৰি চালোঁ 3 জনমান সদস্য লৈ পেলাই। আৰু তেতিয়া কৰোঁতে দেখা গ'ল যে আমি বটলো আমি কালেক্ট কৰিছিলোঁ, সেই বটলৰ মাত্ৰ যিটো 0.5 লিটাৰ বটল, মাত্ৰ 11টা এনেকুৱা বটলহে ফিল আপ হ'ল। তাৰমানে ইমান খোপা যিখিনি জাবৰ আছিলে, সেই জাবৰখিনি আমি ঠেচি ঠেচি ইয়াত টাইট কৰি পেলাই ভৰাই দিয়াৰ পিছত আমাৰ হেৰি হ'ল। আৰু সেই বটলখিনি লৈ পেলাই আমি সেইখন স্কুলতে সৰু এখন ডাষ্টবিন বনালোঁ, গোটেই ডাষ্টবিন বনালোঁ, ডাষ্টবিনৰ যোগেদিয়ে বনালোঁ। গতিকে সেইটো হেৰিতে আমি আকৌ এতিয়া আমাৰ নতুন যিটো সদস্য আছে, NSSৰ ফাৰ্ষ্ট ছেম আছে, থাৰ্ড ছেম আছে আৰু ফিফ্থ ছেমৰ আছে, সেইখিনি ছাত্ৰ ছাত্ৰীখিনি লৈ পেলাই সিহঁতক বুজাই পেলাই আগৰ যিবোৰ ভিডিঅ' আছিলে সেইবোৰ দেখাই পেলাই মটিভেট কৰি পেলাই তেওঁলোকে আজি গোটেই দিনটোত আমাৰ ডিগবৈ টাউনৰ এই ইটাভাটাৰ ওচৰত, বাছ ষ্টেণ্ডৰ ওচৰৰ পৰা যিমান জাবৰখিনি পালে তেওঁলোকে বস্তাই বস্তাই 10-12 বস্তা তেওঁলোকে লৈ আহিলে। লৈ পেলাই এতিয়া প্ৰায় 4 ঘণ্টা ওপৰে হ'ল তেওঁলোকে সেই বটলৰ মানে ইটাহে বনাইছে। আৰু বনাওঁতে মানে তেওঁলোকৰ বহুত সময় লাগিছে, আৰু ঠেচি ঠেচি আমি বনাইছোঁ যাতে এইটো টাইট হ'ব লাগিব। টাইট হ'লেহে বস্তুটো আমি ইটা হিচাপে ল'ব পাৰোঁ। আৰু যদি আমি এনেই ভৰাই দিওঁ পাতল হয়, তেতিয়া এইটো শব্দ কৰিলে, শব্দ কৰিলে কি হ'ব, এটা সময়ত যেতিয়া চিমেণ্ট ইয়াত দি দিয়া হ'ব তেতিয়া সেইটো ভাঙি যাব পাৰে ৱালটো। গতিকে সেই প্ৰচেষ্টাত আমি কৰিছোঁ। আৰু মই সকলোকে মই অনুৰোধ কৰোঁ যে আমাৰ ঘৰত সদায় পাকঘৰত
মানে সদায় জাবৰ ওলায় যেনেকুৱা প্লাষ্টিকৰ পলিথিনৰ বিস্কিটৰ পেকেট বা চাপাতৰ পেকেট বা যিকোনো পেকেট, সেইখিনি পেকেটখিনি আমাৰ মিঠাতেলৰ বটল থাকেই সদায়, আমি সেই বটল খালী হয়, সেই খালী খালী মিঠাতেল বটলতো আমি এনেকৈ ভৰাই পেলাই এটা ইটা বনাব পাৰোঁ। আৰু কাৰোবাৰ যদি ডিগবৈ অঞ্চলত যদি কোনোবা যদি তেনেকৈ কৰিছে, আমাক আহি পেলাই ডিগবৈ কলেজত আহি পেলাই দিলে আমি ভালে পাম। আৰু সেইটো দি পেলাই আমি সৰু সৰু কিছুমান জেগাত আমি কিছুমান কনষ্ট্ৰাকশ্যনো আমি কৰি পেলাই দেখাব পাৰোঁ। গতিকে তেনেকৈ আমি এটা প্ৰচেষ্টাত কৰিছোঁ যাতে আমি জাবৰ মুক্ত আমি কৰিব পাৰোঁ আমাৰ নিজৰ ঠাইতে। হয়, যিটো সমগ্ৰ ডিগবৈ অঞ্চলটো প্ৰদূষণমুক্ত কৰিবৰ বাবে এক সুন্দৰ পদক্ষেপ যিটো হাতত লোৱা দেখা গৈছে। এনেদৰে প্লাষ্টিকৰ যি পেলনীয়া বটল, সেই বটলতে পুনৰ পেলনীয়া জাবৰ জোঁথৰ, যি পলিথিন, চিপছৰ পেকেট, বিস্কুটৰ পেকেট এনেদৰে মজুত কৰি যিটো বটল টাইট কৰাৰ পাছত তাত চিমেণ্ট আৰু বালিৰে একোটা ঘৰ নিৰ্মাণ কৰিব পৰাকৈ উপযোগী কৰি তুলিছে এই ডিগবৈ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ লগতে অধ্যাপক ৰাজীৱ ৰুদ্ৰ তেৰাঙে। সকলোৰে বাবে সুন্দৰ প্ৰয়াস যিহেতু তেওঁ আগবঢ়াইছে।